চাবুৱাৰ বাবে এক গৌৰৱ, এজন ছাত্ৰৰ সফল যাত্ৰা। চাবুৱাৰ যুৱক যুৱতীসকলৰ বাবে এতিয়া হৈ উঠিছে প্ৰেৰণা। ছাত্ৰজনক লৈ চাবুৱাবাসীয়ে কৰিছে আনন্দ উল্লাস। 52 সংখ্যক KBS ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত চাবুৱাৰ ছাত্ৰৰ সাফল্য। বেংগালুৰুত অনুষ্ঠিত 52 সংখ্যক KBS ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাখনিৰ টাইকোৱাণ্ডোত জিনিলে সোণৰ পদক। চাবুৱাৰ কেন্দ্ৰীয় বিদ্যালয়ৰ দ্বাদশ শ্ৰেণীৰ ছাত্ৰ স্নিগ্ধ প্ৰতিম পৰাখে অনুৰ্ধ 19ৰ 55-59 KG শাখাত প্ৰতিনিধিত্ব কৰি সোণৰ পদক লাভ কৰিবলৈ সক্ষম হয়। বৰ্তমান স্নিগ্ধ প্ৰতিমে চাবুৱাস্থিত চাবুৱা টাইকোৱাণ্ডো একাডেমীত প্ৰশিক্ষক হাবিবুল্লাহ আহমেদৰ ওচৰত প্ৰশিক্ষণ গ্ৰহণ কৰি আছে। চাবুৱাৰ নিবাসী অজিত শৰ্মা আৰু চয়নিকা ৰাজখোৱা শৰ্মাৰ জ্যেষ্ঠ পুত্ৰৰ এই সাফল্যৰ পিছতে আনন্দত উৎফুল্লিত হৈ পৰিছে। চাবুৱা টাইকোৱাণ্ডো একাডেমীয়েও খেলুৱৈগৰাকীৰ এই সফলতাৰ বাবে চাবুৱাৰ নাট্য মন্দিৰত আনুষ্ঠানিকভাৱে বিশেষ সম্বৰ্ধনা জনালে। মই এতিয়া 52nd KBS নেশ্যনেল মিট হৈছিলে বেংগালুৰুত, তাত মই গ'ল্ড মেডেল পালোঁ আণ্ডাৰ 59 KG ছিনিয়ৰ কেটেগৰীত। ভালেই কষ্ট কৰি আহিছোঁ, এতিয়া ভালেই লাগিব সিমানে। চাবুৱাৰ টাইকোৱাণ্ডো একাডেমী 2010ৰ পৰা চলাই আছোঁ চাবুৱাত, আৰু তাৰ কাৰণে আমাৰ বহুত ল'ৰা ছোৱালী ইয়াৰ পৰা ওলাই গৈছে বাহিৰত, আৰু নেশ্যনেলতো আগত মেডেল লৈছে, ষ্টেটতো মেডেল আছে, নেশ্যনেলতো মেডেল আছে। স্নিগ্ধৰ 2012ৰ পৰা আমাৰ লগত আছে, 12ৰ পৰা থাকি কিনি তাৰ ষ্টেট মেডেলো আগতো ল'বলৈ সক্ষম হৈছে, গ'ল্ড মেডেলো কেইবাবাৰমান ষ্টেটৰ পৰা লৈছে, আৰু নেশ্যনেলো খেলিছে, CBSE নেশ্যনেলতো গ'ল্ড মেডেল, CBSE নেশ্যনেল গ'ল্ড মেডেল হৈছিলে আপোনাৰ বলৰামপুৰত, এইটো UP-ত হৈছিলে গেমটো, তাতো নেশ্যনেল গ'ল্ড মেডেল লৈছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।